সারুপথৰ ধনগিৰি জিলা কৰ্মচাৰী পৰিষদৰ তিনি ঘণ্টীয় অৱস্থান ধৰ্মঘট। সৰুপথাৰ ধনগিৰি কৰ্মচাৰী পৰিষদৰ নতুন পেঞ্চন নীতি বাতিল আৰু পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীত শনিবাৰে অতিৰিক্ত জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত তিনি ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। আজি আমাৰ সদৌ অসম কৰ্মচাৰী পৰিষদৰ ধনগিৰি জিলা কৰ্মচাৰী পৰিষদৰ আজি 7 অক্টোবৰ তাৰিখে আমাৰ 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰা হৈছে। এই অৱস্থান ধৰ্মঘটৰ মূল উদ্দেশ্য হৈছে আমি সদৌ অসম কৰ্মচাৰী পৰিষদে যিটো NPS নতুন পেঞ্চন স্কীমক আমি পুৰণি পেঞ্চন ব্যৱস্থালৈ প্ৰৱৰ্তন কৰিবলৈ আমাৰ এই মেইন প্ৰধান দাবী। অৱসৰী জীৱন সুৰক্ষিত কৰাৰ স্বাৰ্থত বিভিন্ন সময়ত চৰকাৰী কৰ্মচাৰীসকলে এনেদৰে বিভিন্ন কাৰ্যসূচীৰ দ্বাৰা চৰকাৰৰ ওচৰত পুৰণি পেঞ্চন নীতি বাহাল ৰাখিবলৈ দাবী জনাই আহিছে। চাকৰি জীৱন সমাপ্ত কৰাৰ পিছত যাতে সকলো চৰকাৰী কৰ্মচাৰীয়ে নিজ নিজ পৰিয়ালৰ সকলো অভাৱ অভিযোগ দূৰ কৰি সুখেৰে দিনকেইটা অতিবাহিত কৰিব পাৰে, সেয়াই তেওঁলোকৰ উদ্দেশ্য। যিহেতু ভাৰতবৰ্ষৰ বহুতকেইখন ৰাজ্যত পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন হৈ আছে আৰু 2005 চনত গভৰ্ণমেণ্টৰ যি পলিচি অনুসৰি এই NPS ব্যৱস্থা কৰা হয়, এই NPS ব্যৱস্থাক যিটো বাহাল ৰখাটো সদৌ অসম কৰ্মচাৰী পৰিষদে বিৰোধিতা কৰিছে আৰু ধনশিৰি জিলা কৰ্মচাৰী পৰিষদেও তাক আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ। আৰু এই NPSৰ আমি বিৰোধিতা কৰি আমি পুৰণি পেঞ্চন ব্যৱস্থাক প্ৰৱৰ্তন কৰিবলৈ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ। যিহেতু এই পেঞ্চন ব্যৱস্থাটো অসম চৰকাৰৰ নিজস্ব বিষয় আৰু যিহেতু আপোনালোকে দেখিছে আজি ৰাজস্থান, হিমাচল, ছত্তীশগড়, পশ্চিমবংগ, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশত এই সকলোবিলাকতে যিটো অল্ড পেঞ্চন স্কীম ব্যৱস্থাটো চলি আছে, সেইহেতুকে আমাৰ যিটো আমাৰ নতুন NPSত যিসকল আমাৰ কৰ্মচাৰী আছে গোটেই অসমত, তেখেতলোকে যিটো চাকৰি ৰিটায়াৰমেণ্টৰ পিছত তেখেতলোকৰ ভৱিষ্যত যদি অল্ড পেঞ্চন নহয় তেখেতলোকৰ ভৱিষ্যত অন্ধকাৰ হৈ যাব। সেয়েহে আমি অসমৰ কৰ্মচাৰী সমাজৰ বৃহৎ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি এই NPSক আমি OPSলৈ যাতে পৰিৱৰ্তন কৰে চৰকাৰে, সেইটোৱে আমাৰ ধনশিৰি জিলা কৰ্মচাৰী পৰিষদৰ আমাৰ মূল উদ্দেশ্য। আৰু আজি এই আমাৰ 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ মেইন উদ্দেশ্য হৈছে আমাৰ আচল NPSক OPSলৈ পৰিৱৰ্তন কৰা।